নমস্কার বন্ধুসকল, মই ধ্রুব আৰু স্বাগতম জনাইছো আপোনালোকৰ ইউটিউব চেনেল কৰ্ময় জীৱনলৈ। তেন্তে বন্ধুসকল, আজি উপস্থিত আছো এটা জিমত, মানে শরীর চর্চা করা এটা মানে কি বুলি কয় এটা কেন্দ্র বা প্রতিষ্ঠান। আর তো আজি আলোচনা করিম যে এটা জিমৰ পৰা কিদৰে মানে নিজকে আপুনি স্বাৱলম্বী কৰি তুলিব পাৰি। মানে ধৰক আজিকালিতো আৰু গম পায় যে চৰকাৰী চাকৰি পোৱাটো ইমানো সহজ নহয়, কিন্তু এটা ধৰক শৰীৰ চৰ্চা কৰা এটা প্ৰতিষ্ঠানৰ পৰা আপুনি কিদৰে স্বাৱলম্বী হ'ব পাৰিব আৰু কেনেকুৱা ধৰণৰ কি হয় গোটেই কথাখিনি পাতিম। আৰু আজি মোৰ সৈতে আছে মোৰ এজন প্ৰিয় ককাইদেউ সঞ্জয় বুঢ়াগোহাঁই। জড়িত হৈছে মই যিমান দূৰ জানো, আৰু মোৰ সঞ্জয়ৰ লগত আজি চিনাকি নহয়, বহুত পুৰণা চিনাকি। তো বহুত দিনৰ পৰা আপুনি এই লাইনটোৰ সৈতে জড়িত হৈ আছে, তো অকণমান আপোনাৰ অভিজ্ঞতা সম্পৰ্কে কৈ দিয়ক আৰু লগতে মোৰ ভিউৱাৰসকলক কৈ দিয়ক যে মানে কিদৰে এটা জিম চলাই পিনি নিজকে ধৰক স্বাৱলম্বী কৰিব পাৰিব, বা আমাৰ যিটো প্ৰজন্ম আছে আজিকালি দেখা গৈছে বহুতে মানে নিজৰ শৰীৰটোৰ ওপৰত জিমৰ ওপৰত মানে বহুতো কনচিয়াছ হৈছে, বহুখিনি মানুহ আজিকালি ওলাই আহে। তো তাৰ মাজতে ধৰক কোনে কোনে যদি কোনোবাই যদি ভাবিছে যে মই এই লাইনটোৰ সৈতে আহিব পাৰোঁ নেকি, বা ময়ো এটা জিম খুলিব পাৰিম নেকি, তো তেওঁলোকক মানে আপুনি কি ক'ব যদি তেনেকুৱা ধৰণৰ মনত প্ৰশ্ন উদয় হয়? কিন্তু বহুতে ভাবে ধৰক যে লছ খাম বা এনেকুৱা ধৰণৰ প্ৰশ্ন এটা মনত আহে যে মই এটা জিম খুলিম বা, তো সেই সম্পৰ্কে আজি সঞ্জয়দাৰ লগত কথা পাতিম আৰু সঞ্জয়দে আপোনালোকক অকণমান কৈ দিব যিহেতু মানে মানুহজনৰ বহুখিনি অভিজ্ঞতা আছে। তো সঞ্জয়দা ক'লা, তাৰ আগতে আমি অলপ বহি কথা পাতিম গোটেইখিনি, যিহেতু বহি যদি কথা নাপাতো তোমাৰো হয় চাগে আমনি লাগিব পাৰে। এতিয়া অকণমান আপুনি কৈ দিয়ক কথাখিনি। ধন্যবাদ ধ্ৰুৱ ভাইটি, বহুত দিনৰ চিনাকি হয় আৰু মই বাইক ৰাইড কৰি খুব ভাল পাওঁ। তো ভাইটিও মোৰ লগত এবাৰ দুবাৰ বাইক ৰাইডত গৈছে মোৰ লগত, যিহেতু মই এনেও চলো ৰাইড কৰোঁ, বাট ভাইটি মোৰ লগত এবাৰ দুবাৰ গৈছে। নাগালেণ্ড গৈছিলোঁ ন, নাগালেণ্ড, আমি একেবাৰে নাগালেণ্ড বৰ সাংঘাতিক এটা জাৰ্ণি আছিলে, সেইটো মোৰ জীৱনত বহুত মানে মজা অভিজ্ঞতা। একেবাৰে নাগালেণ্ড গৈ পিনি আমি নাগালেণ্ডৰ ৰজাক লগ কৰি আহিছোঁ আৰু একে ম্যানমাৰতো আমি মানে ভৰি দি আহিছোঁ। তো খুব আৰু সঞ্জয়দা মানে বিশেষকৈ বহুতখিনি এক্সপিৰিয়েঞ্চ আছে আৰু সেইটো এটা জীৱনৰ মানে মোৰ বহুত ডাঙৰ অভিজ্ঞতা সঞ্জয়দাৰ লগত গৈ পিনি। তো সঞ্জয়দা আৰু বাকীখিনি কৈ দিয়ক। ভাইটি, যিহেতু তুমি আহিলা ভাল লাগিলে আৰু তোমাৰ চেনেলটো আৰু আগবাঢ়ি যাওক তাৰে কামনা কৰিলোঁ। গতিকে আজি এই বিষয়টো তুমি লৈ আহিছা, খুব ভাল কৰিছা। এটা জিমৰ প্ৰতিষ্ঠান কেনেকৈ ষ্টাৰ্ট কৰিব পাৰি বা জিম এটা কেনেকৈ খুলিব পাৰি, যিহেতু তুমি যদি বডি বিল্ডিং কৰি আছা বা বডি বিল্ডিং খেলিছা বা তুমি এজন ফিটনেছ চাৰ্টিফাইড ট্ৰেইনাৰ হয়, যেনেকৈ আজি নানা ধৰণৰ কোৰ্চ কৰিব পাৰি চাৰ্টিফাইড ট্ৰেইনাৰক, তুমি আজিকালি গুৱাহাটীতে কৰিব পাৰি, আগতেতো গুৱাহাটীত নাছিলে, বাহিৰত কৰিব লগা হৈছিল। মই যিহেতু মই দিল্লীত আছিলোঁ, 12 ইয়াৰ্ছ মই দিল্লীত আছিলোঁ আৰু দিল্লীৰ পৰা মই কৰিছিলোঁ চাৰ্টিফাইড ট্ৰেইনিং, কিছুমান চাৰ্টিফিকেশ্যন কৰিছিলোঁ। আচলতে মানে আপুনি যিটো ট্ৰেইনাৰ হ'বলৈ যিটো চাৰ্টিফিকেটৰ দৰকাৰ হয় আপোনাৰ সেই চাৰ্টিফিকেটখন আছে মানে ন? হয় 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 হয়, চাৰ্টিফিকেশ্যন আছে। আৰু চাৰ্টিফিকেশ্যন কি হয়, এটা জিম খুলিবলৈ হ'লে আমাৰ তোমাৰ ওচৰত যদি চাৰ্টিফিকেটখন থাকে তেনেহ'লে সেইটো এটা প্লাছ পইণ্ট, আৰু লগতে যদি তুমি বডি বিল্ডিং বা পাৱাৰ লিফটিং খেলা তেন্তে সেইটো এটা মানে তোমাৰ কাৰণে এটা ভাল আৰু একদম ভাল প্লাছ পইণ্ট আৰু। সেইটো কথাটো হ'ল এনেকুৱা ধৰণৰ যে ধৰি লওক এতিয়া বহুতে মানে ভাবে ন যে নতুনকৈ এটা জিম খুলিম, কিন্তু আজিকালি গম পায় যে জিম বহুত হৈ গৈছে, মানুহো বেছি হৈ গৈছে বাৰু, জিমো বহুত হৈ গৈছে। তো সেই জিমটো মানে এটা জিম কিদৰে মানে ধৰক বহুতে হয় কি কি কৰে মানে ধৰক জিম এটা খুলি ল'লে মানে সেই বস্তুটো কণ্টিনিউ কৰিব নোৱাৰে, আকৌ সেই জিমটো ধৰক বন্ধ হৈ যায়। তো সেই বস্তুটো কণ্টিনিউ কৰিবলৈ হ'লে এতিয়া আপোনালোক দেখিছোঁ আপোনালোকে বহুত দিনৰ পৰা এই প্ৰতিষ্ঠানটোৰ সৈতে জড়িত হৈ আছে আৰু সেইটো একেৰাহে মানে সেইটো বস্তু আপোনালোকে অব্যাহত ৰাখিছে, ৰাখিব পাৰিছে। তো সেইটো কাৰণে মই সেই বস্তুটো জানিব বিচাৰিম যে মানে সেই বস্তুটো কেনেকুৱাকৈ কণ্টিনিউ কৰিব ধৰক, যাতে মানে কোনোবা যদি এই দিশটোৰ দিশে মানে এই দিশটোলৈ যদি আগবাঢ়িও আহে যাতে মানে ঠগ নাখায় এটা জিম যদি খুলিবলৈ হয়, তো সেই কথাখিনি আপুনি কওক যাতে মানে কিদৰে সেই বস্তুটো কণ্টিনিউ কৰিব লাগিব। জিম খোলাটো ডাঙৰ কথা নহয়, আজিকালি গলিয়ে গলিয়ে জিম খুলি আছে, বা তুমি নিজেও দেখিছা বা নিজেও তুমি ক'লা যে জিম খুলি আছে, এবছৰ দুবছৰ পিছত বন্ধ হৈ গৈছে, বন্ধ হৈ যায়। বাট ইয়াৰ কাৰণটো কি? কাৰণ আমি ৰিচাৰ্চ নকৰোঁ, মাৰ্কেটখন আমি ৰিচাৰ্চ নকৰোঁ। আৰু জিম খোলাৰ আগতে তুমি জেগাডোখৰ ভাল হ'ব লাগিব, তাৰ ওচৰে পাঁজৰে তোমাৰ কেনেধৰণৰ কাষ্টমাৰ তুমি পাবা,
সেইখিনি তুমি আগতে চাব লাগিব বা জিমত তুমি পার্কিং দিব পাৰিবানে নোৱাৰা আৰু স্পেচটো অলপ ডাঙৰ হ'ব লাগিব গোটেইখিনি যাতে তোমাৰ কাৰ্ডিঅ' ছেশ্যন বা ষ্ট্ৰেংথ ট্ৰেইনিঙৰ যিমানখিনি ইকুইপমেণ্টছ আজিকালি লাগে যিহেতু আজিকালি কম্পিটিশ্যনৰ তোমাৰ দেখিছা কম্পিটিশ্যন কিমান গতিকে তুমি ভাল ভাল জিমৰ লগত কম্পিট কৰিবৰ কাৰণে তুমি গোটেইখিনি ইকুইপমেণ্টতে ৰাখিব লাগিব চ' এইখিনি মাৰ্কেটটো তুমি আগতে ৰিচাৰ্চ কৰিব লাগিব জিম খোলা আগতে সকলোখিনি চালি যাই চাই আৰু মানে যিখিনি কাষ্টমাৰ থাকে যিখিনি কাষ্টমাৰ বুলিয়ে কৈছোঁ মানে যিখিনি ধৰক জিমত আহে যিখিনি মানুহ আহে কৰি চৰ্চা যিহেতু তোমাৰ ছাৰ্ভিচ ছেক্টৰ হয় তুমি জিম খুলিছা তুমি মানুহক ছাৰ্ভিচ দিব পাৰিব লাগিব তুমি যদি ছাৰ্ভিচ দিব নোৱাৰা তোমাৰ ইকুইপমেণ্ট ভাল হ'ব লাগিব তোমাৰ ট্ৰেইনাৰ ভাল হ'ব লাগিব বা তুমি নিজে হ'লেও অলপ লাগিব লাগিব তুমি কাষ্টমাৰে তোমাক কি বিচাৰিছে জিমত আহি সেইখিনি তোমাৰখিনি গোটেইখিনি তোমাৰ কাষ্টমাৰ এজন আহিলে কাষ্টমাৰ তোমাক যেতিয়া কথা ক'ব বা তোমাৰ ট্ৰেইনাৰজনে যেতিয়া তোমাক কথা ক'ব তেখেতে কি বিচাৰিছে তেখেতৰ গ'লটো কি সেই গ'লটো তুমি বুজি পাব লাগিব মানে সেই মাইণ্ড ছেটিছফেকশ্যনটো তেওঁ জিমত আহি পিনি পাব লাগিব পাব লাগিব সঞ্জয় দা কথা এটা সোধো আপোনাক যিখিনি ক্লায়েণ্ট ধৰক জিমলৈ আহে মানে যিখিনি শৰীৰ চৰ্চা কৰিবলৈ যিখিনি মানুহ জিমলৈ আহে তো বিশেষকৈ তেওঁলোকে কেনেকুৱা ধৰণৰ মেচিন বিচাৰে বা এটা যিটো যদি ছেটআপ জিম এটা যদি ধৰক মই খুলিছোঁ জিম এটা তো কোনখিনি মেচিন মানে একেবাৰে মানে ৰখাটো মানে দৰকাৰ যিটো মানে ধৰক যিটো যিকেইটা মেচিনে মানে ধৰক সেই যিখিনি মানুহ আহে মানে ক্লায়েণ্টখিনি যিখিনি আহে জিমত তো তেওঁলোকে মানে মাইণ্ড ছেটিছফেকশ্যন হয় সেই মেচিনখিনিৰ পৰা তো মেচিন বুলি ক'বলৈ ইকুইপমেণ্ট বুলি ক'বলৈ আজিকালি ঢেৰ ইকুইপমেণ্ট আছে তোমাৰ নানা ধৰণৰ ইকুইপমেণ্ট আছে তোমাৰ বেলেগ বেলেগ মাচুলৰ কাৰণে বেলেগ বেলেগ ইকুইপমেণ্ট আছে তো গতিকে তুমি যদি এটা বাজেটত যদি জিম খুলিম ভাবা তেনেহ'লে নাই কমেও 15 লাখ টকা 15 লাখ কাৰণ তোমাৰ যিহেতু আমাৰ ইয়াত দেখিছা ট্ৰেডমিল আছে ক্ৰছ ট্ৰেইনাৰ আছে চাইকেল বেলেগ বেলেগ ধৰণৰ ইকুইপমেণ্ট আনি থৈছোঁ এইটো এটা প্ৰিচাৰ মেচিন পাইছৰ কাৰণে একমাত্ৰ মেচিন ন এইটো আৰু আছে তুমি ল'ব পাৰা এইটো এটা পুৰা ষ্টেণ্ডিং আৰু এইটো চেষ্টৰ কাৰণে বেঞ্চ প্ৰেছ এইখিনি লাগিবই তাৰপিছত এইটো হৈ গ'ল সঞ্জয়া এইটো চেষ্টৰ কাৰণে এনেকুৱা এইকেইটা মেচিন পেক ফ্লাই বুলি কয় এইটো লেগৰ কাৰণে সঞ্জয়া কথা এটা সুধো আপুনি জিমত কি ভেৰিও ৰাখিছে নি ছাপ্লিমেণ্টো ৰাখিছে অকণমান আজি ছাপ্লিমেণ্টৰ কথা কৈ দিয়কচোন কেনেকুৱা ধৰণৰ ছাপ্লিমেণ্ট চোৱা ছাপ্লিমেণ্ট এইটো কি হয় এইবিলাক ফুড ছাপ্লিমেণ্ট হয় যেনেকৈ আমাৰ ওচৰত ক্লায়েণ্ট থাকে বা ক্লায়েণ্টে কি হয় বিচাৰে আজিকালি জেনুইন ছাপ্লিমেণ্ট বিচাৰে তো জেনুইন ছাপ্লিমেণ্ট যদি তুমি এনেকৈ তুমি এইটো উপাৰ্জন কৰিব পাৰা ছাপ্লিমেণ্ট বিক্ৰীও তোমাৰ এটা ক্লায়েণ্টে বিচাৰিলে তুমি তাৰ ওপৰত বিনিময়ত 100 টকা 200 টকা তুমি প্ৰফিট লৈ তুমি সেইটো চেল কৰিব পাৰা মানে এটা জিম যেতিয়া আপুনি খুলিব লগতে ছাপ্লিমেণ্টটো আপোনালোকে ৰাখিব পাৰে এইকেইটা মেইন ছাপ্লিমেণ্ট নহয় তোমাৰ গ'ল্ড ষ্টেণ্ডাৰ্ড সিনথেটিক্স তো এনেকুৱা ধৰণৰ ছাপ্লিমেণ্টবিলাকো মানে এটা জিমত পোৱা হয় যদি আপোনালোকে যদি ভাবিছে এটা জিম খুলিম বুলি তেন্তে জিমৰ যিখিনি ইকুইপমেণ্ট আছে সেইখিনিতো আছে তাৰ লগতে আপোনালোকে ছাপ্লিমেণ্টো ৰাখিব পাৰে আপুনি কিবা এটা ছিকিউৰিটি এজেঞ্চিৰ সৈতেও জড়িত হৈ আছে মই যিমান দূৰ জানো মানে মই শুনিছোঁ মোৰ লগৰ কিছুমানকো আপুনি মানে এনেকুৱাকৈ সংস্থাপন দিছে এটা সময়ত তো সেইখিনিৰ ওপৰত আপুনি অকণমান কৈ দিয়ক মোৰ এটা প্ৰতিষ্ঠান আছে ছিকিউৰিটি এজেঞ্চি আছে 24 পাৰ্চনেল ছিকিউৰিটি গ্ৰুপ এইটো দিল্লী বেছ কোম্পানী হয় মই যেতিয়া দিল্লীত আছিলোঁ মই তেতিয়া এইটো তাতে ৰেজিষ্টাৰ্ড কৰাইছিলোঁ বা তেতিয়া তোমাৰ আমাৰ অসমতো চলি আছে মোৰ দিল্লী নয়দা তোমাৰ গাজিয়াবাদ চ' তাতো চলি আছে যদি তুমি এটা জিম খোলা তাতে কি হয় ভাল ভাল ল'ৰাবিলাক থাকে ওখ পাখ তো সিহঁতক কি হয় তুমি স্পন্সৰ
এজ এ বাউন্সার তুমি বেলেগক যেনেকে কোনোবা বিচাৰে কিবা এবা ইভেন্ট হয় বা কবাত কিবা এটা পার্টি হল বা কাবাক পার্সোনাল সিকিউরিটি লাগে তেনতে তুমি কি হয় আপোনালোকক তুমি সংস্থাপন দিব পারা আপোনালোক কন্টেক্ট কইলো জি মুখ বিলি নহয় তুমি দেখিছা তুমি জিমত থ্রুদি তুমি কি হয় হেল বেলেগক লাভ লাভ তুমি সংস্থাপন দিব পারা আজিকালি দিয়া যে দেখিছা তুমি সাকৰি পোৱাটো সম্ভৱ নহয় আজিকালি সিকিউরিটি তো বহুত ইম্পর্টেন্ট হয় হোটেল ব্লকত সিকিউরিটি হয় কনসার্ট হয় সিকিউরিটি হয় সো মই এনেকে মোর জিমৰ ফলৰ পৰা মই কিছুমান লৰাক সংস্থাপন দিছো একেবাৰে সিম্পল ভাষাত আপোনালোকক কৈ দিছো কথাটো হল এনেকুৱা কেতিয়াবা ধৰক ইয়াত ক'ৰবাত মানে ধৰক ডিস্ক' নাইট হল কিবা ডিস্ক' কিবা প্ৰগ্ৰেম হল বা ক'ৰবাত এটা ডাঙৰ ফাংচন কিবা এটা মানে আহিলে চেলিব্ৰিটি আহিলে তো কেতিয়াবা কি হয় একদম দেখে ন একদম কলা একদম ডাঙৰ ডাঙৰ মানে বডি বিল্ডাৰবিলাক যে একদম খাৰা হৈ থাকে এরকম তো তেনেকুৱা মানে ধৰি লওক এতিয়া সঞ্জয়দাহঁতৰ যিটো জিম আছে তো ইয়াত কিছুমান ভাল ফিটনেছৰ যিখিনি ধৰক ল'ৰা ছোৱালী ল'ৰা আছে তো তেওঁলোকক কি কয় সঞ্জয়দাই মানে সেই সেই থ্ৰুটোদি যিটো সৈতে মানে সঞ্জয়দা জড়িত হৈ আছে তো জিমৰ পৰাই তেওঁ কি কৰে সেই ল'ৰা ছোৱালীখিনিক মানে তালৈকে পঠিয়ায় আৰু তেনেদৰে মানে সংস্থাপন দিয়ে যিটো যিটো কথা সঞ্জয়দাই ক'লে মই ভাবোঁ যে সঞ্জয়দাহঁতৰ নিজৰ যিখিনি অভিজ্ঞতা আছে সঞ্জয়দা আছে লগতে সঞ্জয়দা ভায়েকো আছে দুৰ্লভদা তেওঁলোকে মিলি যিটো কনচেপ্ট লৈ পিনি আগবাঢ়িছে আৰু তেওঁলোকৰ নিজৰ এটা অভিজ্ঞতা আছে যিকোনো কাম কৰিব যাওঁতে নিজৰ অভিজ্ঞতা দৰকাৰ হয় মেইন হ'ল তুমি এটা কামতে তুমি কনচিয়াছ হ'ব লাগিব যিহেতু মই ক্লাছ ছেভেনৰ পৰা মই ৱৰ্কআউট কৰি আছোঁ তাৰ লগতে মই পঢ়াটো অকল ৱৰ্কআউট কৰিলে বা জিম কৰিলে নহ'ব তুমি তাৰ লগত অকল পঢ়াটো ৰাখিব লাগিব মই দিল্লী ইউনিভাৰ্চিটিৰ পৰা মই গ্ৰেজুৱেট হয় মই বিকম কৰিছিলোঁ মই তাৰপিছত মই আৰু ফিটনেছ কোৰ্চবিলাকৰ বিভিন্ন ধৰণৰ ফিটনেছ কোৰ্চবিলাক চাৰ্টিফিকেশ্যনবিলাক কৰিছিলোঁ দিল্লীৰ পৰা মুম্বাইৰ পৰা তো গতিকে সেয়াই আৰু তুমি এটা জিম খুলিবৰ কাৰণে তুমি গোটেইখিনি চালি জাৰি চাব লাগিব জেগা চাব লাগিব হিচাপ লাগিব গোটেইখিনি চাব লাগিব মাৰ্কেটৰ ৰিচাৰ্চ কৰিব লাগিব নিজে মাৰ্কেটিং কৰিব লাগিব তোমাৰ নিজৰ ফিল্ডটো ভাল হ'ব লাগিব এইটো বিজনেছ বুলিয়ে নহয় যিকোনো ক্ষেত্ৰত আপোনালোকে যদি বিজনেছ কৰিম বুলি ভাবিছে কিবা এটা যদি নতুনকৈ কৰ্মত আপোনালোক আগবাঢ়িম বুলি ভাবিছে সদায় সেই কামটোৰ প্ৰতি মানে আইডিয়া থাকিব লাগিব আৰু মানে সেই আইডিয়াটো ল'লেহে মই ভাবোঁ যে এজন ব্যক্তি সফল হ'ব তেন্তে বন্ধুসকল আজি ভিডিঅ'টোৰ উদ্দেশ্যটোৱে হ'ল সেইটো মানে বহুতে ভাবি থাকে যে এটা জিম খুলিম তো মানে আইডিয়াবিলাক নাপায় আৰু মই ভাবিলোঁ যে অকণমান আপোনালোকক আভাস দি দিওঁ কিদৰে এটা জিম খুলিবলৈ হয় আৰু জিম খোলাৰ আগত মানে কোনখিনি কথা মন কৰিব লাগে আৰু কিদৰে এটা জিম খোলা হয় আৰু লগতে মানে কেনেকুৱা ধৰণৰ অভিজ্ঞতা লাগে তো আজি ভাবিলোঁ অকণমান আপোনালোকৰ হেল্পফুল হ'ব যদি কোনোবাই ভাবি আছিলে যে এটা ঘৰত বা বহুতে ঘৰতো খুলিব পাৰে ন জিম খুলিবলৈ যদি মানে স্পেচ যদি থাকে পাৰ্চনেল ট্ৰেইনিং তুমি কৰাব পাৰা ঘৰত কিছুমান ক্লায়েণ্ট আহে তুমি সেইখিনি ঘৰতে যেনেকৈ এটা এজন যেতিয়া দেখিছা তুমি পেণ্ডামিকত কি হয় মানুহে ঘৰতে পাৰ্চনেল ট্ৰেইনিং মানে হায়াৰ কৰিছিলে তো গতিকে তুমি যদি নিজে ঘৰতে সৰু সুৰা এটা জিম ছেটআপ কৰি যদি ক্লায়েণ্টক যদি তুমি অফাৰ দিয়া যে মোৰ ঘৰত আহক এজন দুজন ক্লায়েণ্টক তুমি পাৰ্চনেল ট্ৰেইনিং কৰাব পাৰা মানে জিম এটা যদি আপোনালোকে খোলে মানে তাৰ পৰা ইনকাম কৰাৰ ৰাস্তা বেলেগ বেলেগ ধৰণৰ হয় তো আপোনালোকে সেইটো বাছি ল'ব লাগিব যে আপুনি কোনটো ৱে আপুনি কেনেকৈ ধৰিব তো সেইটোৱে কথা মূল কথাটোৱে হ'ল সেইটো যে আপোনালোকে এইদৰে মানে এই চিন্তাখিনি যদি আপোনালোকে কৰে বা এটা যদি নতুনকৈ জিম খুলিম বুলি ভাবিছে আৰু আপোনালোকৰ মাজত যদি সেই গুণখিনি আছে আৰু বিশেষকৈ আপোনাৰ সেই আইডিয়াটো যদি আপোনালোকৰ যদি জিম এটা খোলা বা মেচিনক লৈ মেচিন এটা লৈ হওক বা শৰীৰ চৰ্চাৰ ওপৰত যদি আপোনাৰ যদি আইডিয়া আছে তেন্তে আপোনালোকে এটা জিম প্ৰতিষ্ঠান আপোনালোকে গঢ় দিব পাৰে ন আৰু সঞ্জয় দা আপুনি কিবা ক'ব নাই ভাইটিয়ে বহুত কষ্ট কৰিছে মোৰ ভাইটি ধ্ৰুৱ যিহেতু মোৰ ভাইটি বুলিয়ে কৈছোঁ হয়তো আমি অলপ দূৰত থাকোঁ কিন্তু ভাইটিয়ে বহুত কষ্ট কৰিছে ইউটিউব চেনেলটোৰ কাৰণে গতিকে আপোনালোকে অকণমান ছাপৰ্ট কৰিব ভাইটিক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু পাৰিলে শ্বেয়াৰো কৰি দিব ধন্যবাদ সঞ্জয়দা তো এয়াই আছিলে আৰু মই আৰু সঞ্জয়দা এতিয়া বৰ্তমান যিটো জিমত মানে মই উপস্থিত আছোঁ ময়ো মানে ইয়াতে জিম আৰু আৰু তাৰ লগতে মই অকণমান আপোনালোকৰ এড্ৰেছটো কৈ দিওঁ আপোনালোক ইয়ালৈ আহিব পাৰে যদি আপোনালোক তিনিচুকীয়াই হয় বা কোনোবা যদি বিচাৰে যে এই জিমটোৰ সৈতে আপোনালোকে জড়িত হ'ব বিচাৰে তেন্তে মই আপোনালোকৰ এড্ৰেছটো কৈ দিছোঁ তিনিচুকীয়া যিখন আল্ট্ৰালেব আছে আল্ট্ৰালেবৰ একেবাৰে অপজিট ছাইডত ৰঙাগড়া ৰোড আৰ জি ৰোড বুলি শ্বৰ্ট ফৰ্মত কয় সেই ৰোডত আপোনালোকৰ যিটো যিখন মানে আল্ট্ৰালেব বুলি যিটো লেব আছে তাৰ একেবাৰে অপজিট ছাইডত হোম চুপাৰ্ছ বুলি এখন মানে তলত এখন দোকান পাব তাৰ ফিফ্থ ফ্ল'ৰত লিফ্টৰ ব্যৱস্থা আছে তো যদি আপোনালোক যদি ইয়ালৈ আহিম বুলি ভাবে তেন্তে পিয়'ৰ ফিটনেছ হ'ল জিমটোৰ নামটো জিম আকৌ এবাৰ কৈছোঁ জিমটোৰ নাম হ'ল পিয়'ৰ ফিটনেছ তো আপোনালোক যদি ইয়ালৈ আহিম বুলি ভাবে তেন্তে এই জিমটোৰ সৈতে আপোনালোকো জড়িত হ'ব পাৰে আৰু আহিলে মোকো পাব
মই আহি থাকো ইয়ালে, তো মই ইয়াতে পৰিচৰ্চা কৰোঁ। গধূলি আহিব লাগিব, গধূলি আহিব লাগিব। অঁ তাকে, মই গধূলিহে আহোঁ মানে। তো সেইটোৱে বহুতে মানে মেছেজ কৰে কিছুমান, আৰু বিশেষকৈ মই আজি মানে আৰু এটা কথা কৈ দিওঁ, আৰু বিশেষকৈ আপোনালোকৰ বহুতো সঁহাৰি পাইছোঁ বিভিন্ন ক্ষেত্ৰত। আজিকালি যদি ক'ৰবাত যাওঁ তো কিছুমান ক্ষেত্ৰত মানে লগ পাওঁ, বিভিন্ন মানুহ লগ পাওঁ, আৰু তেওঁলোকে কয় যে ধৰক কৰ্মই জীৱন চেনেলৰ ভিডিঅ' চাইছোঁ, আপোনাৰ ভিডিঅ' চাইছোঁ, কোনোবা আহি যেতিয়া মানে চেলফি এখনো মাৰে, কিবা এটা ভাল লাগে আৰু মনটো। তো তেনেকুৱা ধৰণৰ অভিজ্ঞতা আগতে নাছিলে, এতিয়া বৰ্তমান আপোনালোকৰ কৃপাত হৈ আছে সেইখিনি। আৰু আশীৰ্বাদ কৰিব যাতে কৰ্মই জীৱন চেনেলটো আগবাঢ়ি যায়, আৰু আপোনালোকে যিখিনি মৰম আশীৰ্বাদ দি আছে, এই মৰম আশীৰ্বাদখিনি আপোনালোকে বৰ্তাই নি যাতে আগন্তুক দিনত ভাল ভাল ভিডিঅ' বনাই আপোনালোকলৈ আগবঢ়াই দিব পাৰোঁ, তাৰ কাৰণে সদায় আশীৰ্বাদ কৰি যাব। আৰু সঞ্জয়দাকো আশীৰ্বাদ কৰিব যাতে মানে এওঁলোক যিটো প্ৰতিষ্ঠানৰ সৈতে জড়িত হৈ আছে আৰু আগবাঢ়ি যাওক, মই তাকে কামনা কৰিছোঁ। আৰু এয়াই ন সঞ্জয়দা, তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰিব পাৰি। অঁ আৰু লগতে সঞ্জয়দাৰ এটা চেনেল আছে, চেনেলটোৰ নামটো কৈ দিয়ক সঞ্জয়দা। চেনেলটো আসামিজ ফিটনেছ এণ্ড ট্ৰেভেল। হয়, মই বেছি এক্টিভ নহয় ধ্ৰুৱৰ নিচিনা, গতিকে ক'ৰবাত গ'লে কিবা এটা মই শ্বেয়াৰ কৰি দিওঁ আৰু নিজৰ পাৰ্চনেলৰ। এতিয়া যেনেকৈ ক'ৰবাত ফুৰিবলৈ যাওঁ, মই যেনেকৈ বাইক ৰাইডত গৈ ভাল পাওঁ, বা ক'ৰবাত মই বেলেগ বিভিন্ন জেগাত মই ফুৰি ভাল পাওঁ, সেইবিলাক ভিডিঅ' অকণমান শ্বেয়াৰ কৰোঁ। বাট ৰেগুলাৰ নহয় ধ্ৰুৱৰ নিচিনা, তো বেছি ধ্ৰুৱক খালি ছাপোৰ্ট কৰিব। আৰু সঞ্জয়দা মানে একদম পুৰা ঘূৰা ফুৰাত মানে বম এক্সপাৰ্ট মানে মানুহজন যে, আৰু মানে গৈ পিনি বিশেষকৈ ভাল লাগে। আৰু সব ফালৰ পৰা সঞ্জয়দাৰ অভিজ্ঞতা আছে, মই সেইটো কথা কৈছোঁ মানে। মই যিটো নাগালেণ্ড ট্ৰিপ আমাৰ যিটো আছিলে, তো তাত গৈ পিনি সঞ্জয়দাৰ মানে গম পাই গ'লোঁ, বিৰাট ভাল লাগিলে মানে সঞ্জয়দাৰ লগত গৈ। আৰু আমি নেক্সট কিবা এটা প্লেনিং ভাবি আছোঁ অকণমান বাহিৰৰ ফালে ন, তো সেইটো এটা ছাছপেঞ্চ, হয়তো এইটো বছৰ হ'ব পাৰে বা অহা বছৰ হ'ব পাৰে। তো আমি এটা নিশ্চয় এটা প্লেনিং এটা কৰি আছোঁ সঞ্জয়দাৰ লগত, তো হয়তো সেইটো সম্ভৱ হৈ উঠিব যদি আপোনালোকৰ আশীৰ্বাদ থাকে ন সঞ্জয়দা। সোনকালে যাম। তো সঞ্জয়দা আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, আশা কৰিছোঁ আপোনালোকৰ হেল্প হ'ব এই ভিডিঅ'টোৰ জৰিয়তে ন সঞ্জয়দা। তেন্তে বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিলে, যদিহে ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। তেন্তে আজিলৈ ধন্যবাদ, জয় আহোম।